Hi guys, welcome to my YouTube channel. Aaj mai apnalok dekhabole goi asu light, LED light, apna fog light, grill set, apnalok aaj mai dekhabole goi asu. A 12 watt or light, apna light to LED light. Pohor sa pare, dhuniya pohor. Sab bele gata dekhoi de. এটা আপোনাৰ ফগৰ কাৰণে ভাল হ'ব ফগ যেতিয়া পৰিব এই লাইটটো জ্বলালে ইয়েলো কালৰ ফগ কাটিব পোহৰটো বৰ ধুনীয়া এইটো এইটো পোহৰটো আপুনি চাব পাৰে ধুনীয়া পোহৰ এইটো ইয়েলো আপোনাৰ হা লাইটটো ধুনীয়া পাৱাৰ এইটো এইটো লাইট লগাব পাৰে বাইকত আপোনালোকে বেলেগ চাওঁ এইটো আহিব এজিজি লাইট উইথ ডি আর এল আছে আপোনাৰ এল ই ডি লাইট এইটো পোহৰটো চাব পাৰে এইটো ধুনীয়া পোহৰ পোহৰ বহুত ধুনীয়া পোহৰ এইটো এল ই ডি এইটো এল ই ডি পোহৰ চাব এইটো চাওক পোহৰটো আপুনি চাব পাৰে ধুনীয়া পোহৰ এইটো একেবাৰে এইটো এইচ জি এল ই ডি লাইট ৰাউণ্ড এল ই ডিত আহিব ঠিক আছে বেলেগ চাওঁ ষ্ট্ৰিপ লাইট এইটো এইটো ওপৰত ডি আৰ এল আছে পোহৰটো চাব পাৰে ধুনীয়া পোহৰ এইটো পোহৰটো ধুনীয়া পোহৰ দিব এইটো এইটো আপোনাৰ ইয়াৰ ডি আৰ এল এইটো ডি আৰ এলটো এইটো ডি আৰ এল এই হোৱাইট ডি আৰ এল জ্বলিব এইটো তলৰটো ঠিক আছে দিয়া বেলেগ এটা দিয়া চাওঁ এইটো পোহৰটো এইটো চাব পাৰে এইটো প্ৰজেক্টৰ হয় এইটো চাওঁ এইটো বেলেগ দিয়া আপাৰ দিয়া এইটো ব্লিংকাৰ হয় তিনিটা পইণ্ট আছে এইটো লাইটত এইটো লাইট লগাব পাৰে বাইকৰ কাৰণে বৰ ধুনীয়া লাইট এইটো ভাল লাইট হ'ব এইটো প্ৰজেক্টৰ চাওঁ বেলেগ এটা দিয়া এতিয়া এইটো পাৱাৰটো চক 40 ৱাটৰ এইটো লাইটটো বৰ ধুনীয়া এইটো এই চক পোহৰটো পোহৰটো ভাল এইটো এইটো ডি আৰ এল ৰেড ডি আৰ এলত আছে এইটো এইচ জি জি ব্ৰেণ্ডেড লাইট এইটো পোহৰো ভাল এইটো ঠিক আছে এইবিলাক লাইট আছে আমাৰ ওচৰত আৰু লাইট আছে বহুত লাইট আছে আমাৰ ওচৰত আপোনালোকে আহক দোকানত আহি চাই যাব লাইট এভেইলেবল আছে আমাৰ ওচৰত এইটো এল ই ডি লাইটৰ পোহৰ বহুত ধুনীয়া পোহৰ এইটো 60 ৱাটৰ লাইট দুটা আছে